কি ক'ব বিচাৰিছে যে আপোনাক কৈছো নেকি মই ধেমালি কৰিছো বুলি নামৰ আগত কেতিয়াও সকলে লগাই লগাব ক'ত লিখা আছে এই ভেদাভেদ কিয় আনিছে যে শ্ৰী মুছলমানে নলগাই হিন্দুৱে লগাব আপোনালোকে দেখোন আকৌ খুব ডাইলগ মাৰি থাকে আমি হিন্দু মুছলমানে হিন্দু মুছলমানে এতিয়া আপুনি আকৌ কৈ আছে মুছলমানে নলগাই হিন্দুৱে চিৰি লগাই সেইটো কত লিখা আছে লিখা আছে কোনো কথা নাই নাই সংবিধানৰ ইয়াৰ কোনো কথাই নাই সংবিধান কোৰাণ চোৰাণ আপুনি এইবিলাক কৈ আছে কিয় চিৰি আপুনি কিয় লগালে সেইটো কওকচোন আকৌ আপোনালোকে ভাবি আছে শ্ৰী ৰামৰ লগত লগাই শ্ৰী কৃষ্ণৰ লগত লগাই গতিকে আমি হজৰত মহম্মদৰ লগত লগাব নোৱাৰিম এইবোৰ হৈছে মানুহৰ মানসিকতা এইবোৰ হৈছে আমাৰ মাজৰ বেমাৰ শ্ৰী শব্দৰ অৰ্থ আমি নাজানোৱে শ্ৰী শব্দৰ অৰ্থই হৈছে সন্মান ৰিচপেক্ট শ্ৰদ্ধা ভক্তি ডাঙৰ মানুহৰ নামৰ সন্মুখত লগোৱা হয় যেনেকে হজৰত মহম্মদ বুলি কোৱা হয় হজৰত শব্দৰ অৰ্থ আপুনি জানেনে হজৰত শব্দৰ অৰ্থ আৰু চিৰি দুটা একেই বস্তু হয় ঠিক আছে তেতিয়াহ'লে তেতিয়াহ'লে চিৰি লগৰ কি প্ৰয়োজন আছে হজত খিনি ঠাই ৰাখিলেই হ'ল হজৰত হজৰত আৰবী শব্দ হয় আপুনি আমি অসমত আছো অসমীয়া ভাষা কৈ আছো ন আৰবী ভাষা কব আৰতি হজৰত বুলি কব তেতিয়া বুজি পাইছে ঠিক আছে ঠিক আছে তেতিয়াহলে হিন্দু ধৰ্মাৱলম্বী যিসকল আছে তেওঁলোকে হৰ্যত কৃষ্ণ বুলি নলগাই কিয় কোনোবাই নলগাই সেইটো তেওঁলোকক প্ৰশ্ন কৰক আপুনি আপুনিও তেওঁলোকক প্ৰশ্ন কৰিব পাৰে আপুনি আপোনাক দেখিলো সত্যৰঞ্জনৰ লগত আপোনাৰ সম্পৰ্ক হৈছে আপুনি সত্য়ৰঞ্জনক কওক যে আপোনালোকে হৰ্যত কৃষ্ণ এনেকৈ লগাই দিয়ক শ্ৰী মহ কোনো নহয় কাৰো অভিভাৱক আপুনিও সত্য়ত্য় যিবিলাক সত্য় কথা কলে ভাল নাপায়

যিসকলে সমাজখন সমাজখনত বিষবাস্প বিয় পোৱাৰ চেষ্টা কৰে বিষবাস্প বিয় পাইছে আপুনি এইমাত্ৰ কলে চিৰি হিন্দু মানুহে লগাই মুছলমানে লগাব নালাগে আপোনালোকেহে বিয় পাই আছে আপোনালোকে সেইটোতো মই সিদ্ধান্ত লোৱাৰ মই অধিকাৰ মোৰ নাই শুনক শুনক আপুনি কৈ থাকে যে অসমৰ যিসকল মল্লা আছে সেইবিলাক মোল্লাক আপুনি আপোনাৰ য'ত ভৰি তলত ৰাখে আপোনাক যি মুল্লা সকলে লিখা পঢ়া কৰাইছে আপোনাৰ যিসকল শিক্ষা গুৰু আছিল পঢ়োৱা নাই মই ডাঙৰ ডাঙৰ প্ৰফেচৰ সকলৰ ওচৰত পঢ়িছো ডাঙৰ ডাঙৰ বৈজ্ঞানিক ডাঙৰ ডাঙৰ বিশেষজ্ঞ ডাঙৰ ডাঙৰ স্পেচিয়েলিষ্ট ডাঙৰ ডাঙৰ গৱেষকৰ ওচৰত পঢ়িছো মুল্লা কি পঢ়াব মুল্লাই জানে কি মূল্লা মানে হৈছে মূৰ্খ দুনীয়া যথা মূৰ্খ এইবিলাকক মই ভৰি তলত ৰাখো এই মুল্লাবিলাক জয় শ্ৰী মহম্মদ কব নালাগে বুলি আপুনি অসমত লিখা পঢ়া কৰা নাছিলে নেকি কি কৈছে অসমত লিখা পঢ়া নেকি তেতিয়াহ'লে আৰু আপোনাৰ অসমৰ বিষয়ে কি জ্ঞান আছে অসমৰ কলা কি ধাৰ আপুনি অসমীয়া এজন মানুহে আমেৰিকাত পঢ়া নাই সেইকাৰণে নাজানে নেকি আপুনি এইটো যে কৈ আছে আপুনি অসমৰ বিষয়ে কি জানে তাৰ মানে পঢ়িবলৈ কাৰণে সেই জেগাত যাব লাগিব নেকি কোনোবাই আমেৰিকাৰ বিষয়ে পঢ়া নাই অষ্ট্ৰেলিয়াৰ বিষয়ে পঢ়া নাই কিন্তু আমেৰিকাত কি আছে না আছে চব জানে সেইবোৰ সেইবোৰ যুক্তিত নপৰে সেইবোৰ কথা আপুনি খালি ইমানখিনি কওক আপুনি জয় শ্ৰী মহম্মদ কব নে নাই আজিৰ পৰা এইটো কওক নাই মই নকওঁ কিয় আপুনি সন্মান জনাব নিবিচাৰে আপুনি সন্মান জনাব নিবিচাৰে জনাই সন্মান জনাই আপুনি আৰবিত কেলে জনাম আৰু জনাম আৰবি আপুনি সন্মান যে জনাই আছে এখন কিতাপ আৰবীত আছে সেইখনো বেলেগ কথা আপুনি কাৰোবাক সন্মান জনাইছে ত অসমীয়াত সন্মান জনাওক তেনেহ'লে আপুনি আৰবিত সন্মান কেলৈ জনায় আপুনিতো আৰৱৰ মানুহ নহয় এইটো তেতিয়াহ'লে আপুনি কুৰানখন অসমীয়াত কিয় নপৰে অসমীয়াত পঢ়ুৱেট হৈছে অসমীয়াটো পঢ়ো আৰবিতো পঢ়ো আপুনি মাজে মাজে হজৰত মহম্মদ কওক মাজে মাজে জয়শ্ৰী মহম্মদ কওক দুটাই কওক নেকি যে আপুনি আপুনি যে নামাজ পঢ়ে সেই নামাজত যিবিলাক মানে এৰ দুৱা কব লাগে সেইবিলাক আপুনি অসমীয়াত কয় নেকি আৰে শুনক আপুনি এতিয়া কাৰোবাক সম্বোধন কৰা কাৰোবাক মাতাক লৈ গৈ নামাজৰ লগত লগাই দিয়া আছে নামাজ এটা টুটেলি বেলেগ বস্তু সেইটো উপাসা নহয় এবাদত হয় এইটো সেইটো প্ৰাৰ্থনা হয় নামাজটো সেইটোৰ লগত আপুনি এই কাৰোবাক কেনেকে মাতিম নামাতিম সেইটো কেলে লগাই নাই নামাজৰ নীতি নিয়ম হয় আপুনি কি কথা কৈছে কোনোবাই হজৰত মহম্মদ কলে ন অবজেকশ্যন কব পাৰিব আপুনি হজৰ মহম্মদো কৰক কওক আপুনি শ্ৰী মহম্মদো কওক আপুনি অকল এটাই কব নহয় মই হজৰত মহম্মদে কম ইয়াৰ বাহিৰে মই বেলেগ নকওঁ এইটোতো গুৰামি হয় এইটোতো গুৰামি ইয়াকে কৈ গুৰামি আপুনি দুয়োটাই কওক অ ছিৰি মহম্মদ কলেও কোনো প্ৰব্লেম নাই হজৰত মহম্মদ কলেও কোনো প্ৰব্লেম নাই মই যিহেতু অসমত দেখিছো আমাৰ মুছলমানে অকল হজৰত মহম্মদ বুলিয়ে কয় চিৰি নলগাই সেইকাৰণে মই চিৰি লগাই পেলাই ৰাইজক কব বিচাৰি আছো যে আপোনালোকেও শ্ৰী মহম্মদ কলে কোনো প্ৰব্লেম নাই